নুমলীগড় শোধনাগাৰৰ মহাপ্ৰবন্ধকক আটক কৰা হৈছে। মহাপ্ৰবন্ধক দিগন্ত চাংমাইক আটক অসম আৰক্ষীৰ চাইবাৰ সেল আৰু গোলাঘাট আৰক্ষীৰ NRLৰ গোপন তথ্য ফাদিল কৰাৰ অভিযোগ চাংমাইৰ বিৰুদ্ধে। নুমলীগড় শোধনাগাৰত তৃতীয় পক্ষৰ নাম লৈ শোধনাগাৰৰ গোপন তথ্য বাহিৰত বিক্ৰী জালিয়াতিকে ধৰি বিভিন্ন অভিযোগ দিগন্ত চাংমাইৰ বিৰুদ্ধে। নুমলীগড় আৰক্ষীয়ে দীৰ্ঘ সময় জুৰি জেৰা চলাই দিগন্ত চাংমাইক। পূৰ্বে নাৰী কেলেংকাৰীটো জড়িত আছিল দেৱজিৎ চাংমাই। চাংমাই NRLৰ হেলথ এণ্ড কৰ্পৰেট ছেফটি বিভাগৰ মহাপ্ৰবন্ধক, লগতে অফিচাৰ্ছ এছ'চিয়েশ্যনৰ সভাপতিৰ দায়িত্বত আছে দিগন্ত চাংমাই। NRLৰ নগৰাঞ্চলৰ প্ৰৱেশদ্বাৰত চাংমাইৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে দল, সংগঠন আৰু স্থানীয় ৰাইজে। আমি আপোনালোকক জনাই আছো যে নুমলীগড়ৰ শোধনাগাৰৰ মহাপ্ৰবন্ধক দিগন্ত চাংমাইক আটক কৰিছে অসম আৰক্ষীৰ চাইবাৰ সেল আৰু গোলাঘাট আৰক্ষীয়ে। NRLৰ গোপন তথ্য ফাদিল কৰাৰ অভিযোগ আছে চাংমাইৰ বিৰুদ্ধে। নুমলীগড় শোধনাগাৰত তৃতীয় পক্ষৰ নাম লৈ শোধনাগাৰৰ গোপন তথ্য বাহিৰত বিক্ৰী জালিয়াতিকে ধৰি বিভিন্ন অভিযোগ আছিল দিগন্ত চাংমাইৰ বিৰুদ্ধে। নুমলীগড় আৰক্ষীয়ে দীৰ্ঘ সময় জুৰি জেৰা চলাইছে দিগন্ত চাংমাইক আৰু ইয়াৰ পূৰ্বেও নাৰী কেলেংকাৰীটো জড়িত আছিল দিগন্ত চাংমাই। চাংমাই NRLৰ হেলথ এণ্ড কৰ্পৰেট ছেফটি বিভাগৰ মহাপ্ৰবন্ধক, লগতে অফিচাৰ্ছ এছ'চিয়েশ্যনৰো সভাপতিৰ দায়িত্বত আছে এইগৰাকী দিগন্ত চাংমাই। নুমলীগড় শোধনাগাৰৰ এমপ্লয় অফিচাৰ্ছ এছ'চিয়েশ্যনৰ স্বয়ং সভাপতিৰ দায়িত্বত থকা এটা নাৰী কেলেংকাৰীত আঁঠু লোৱা এজন বিষয়া দিগন্ত চাংমাই, যিজন চাংমাইয়ে নুমলীগড় শোধনাগাৰ এই বিকাশৰ যাত্ৰাটোত বিভিন্ন সময়ত গোপনে তৃতীয় পক্ষৰ নাম লৈ শোধনাগাৰটোৰ বিকাশৰ বিভিন্ন সময়ত ভিজিলেন্সৰ অজুহাত লৈ পেলাই কুচক্ৰান্তৰে শোধনাগাৰটোৰ বিকাশত বাধা প্ৰদান কৰি আহিছে। এই বাধা প্ৰদান কৰি অহা এই শোধনাগাৰৰ মহাপ্ৰবন্ধক দিগন্ত চাংমাই নামৰ এই এছ'চিয়েশ্যনৰ সভাপতিজনক গ্ৰেপ্তাৰ কৰাৰ দাবীত ইতিমধ্যে অঞ্চলৰ ৰাইজে আজি ৰোডব্লক কৰিছে। অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান সংস্থাই ইতিমধ্যে এই বিষয়াগৰাকীৰ যি অনিয়ম কুকৃতি, যি কুকৃতিয়ে শোধনাগাৰটোৰ বিকাশত স্থবিৰ কৰি তুলিছিলে, সেই তেওঁক ইতিমধ্যে আজি শোধনাগাৰত দীৰ্ঘ সময় তেওঁক তদন্ত কৰাৰ পিছত তেওঁক গ্ৰেপ্তাৰ কৰিছে। অসম আৰক্ষীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। নুমলীগড় শোধনাগাৰৰ এমপ্লয় অফিচাৰ্ছ এছ'চিয়েশ্যনৰ স্বয়ং সভাপতিৰ দায়িত্বত থকা এটা নাৰী কেলেংকাৰীত আঁঠু লোৱা এজন বিষয়া দিগন্ত চাংমাই, যিজন চাংমাইয়ে নুমলীগড় শোধনাগাৰ